নমস্কাৰ সকলোকে মই আমাৰ ইউটিউব চেনেল assamtest.com লৈ স্বাগতম জনাইছো। আজি আমি কেইটামান গুৰুত্বপূৰ্ণ প্ৰশ্ন যোনটো GT PGT TET ৰিক্ৰুটমেণ্টৰ বাবে আপোনাক সহায়ক হোৱাকৈ আলোচনা কৰিম। সো ভিডিওটো আৰম্ভ কৰোঁ। ফাৰ্ষ্ট কোৱেশ্চন, which institution in Assam is responsible for conducting the high school leaving certificate examination? অসমত হাই স্কুল শিক্ষান্ত পৰীক্ষা অনুষ্ঠিত কৰাৰ দায়িত্ব কোনটো অনুষ্ঠানৰ? AHSCC, SEBA, SCRT, Guwahati University. So correct answer to option number B, okay, SEBA. Okay, SEBA, Secondary Education Board of Assam, was established in 1962 under the Assam Secondary Education Act 1961. It conducts the HSLC High School Leaving Certificate Examination for class 10. Okay, more rakhibo. Next question, Guwahati University ase. Okay, Guwahati University amar ki ase North Eastern first university hoy. Okay, prothom university hon aru yar prothom vice chancellor kon asil? Prothom VC kon asil? কৃষ্ণকান্ত সন্দিকৈ মনত ৰাখিব। ওকে, কৃষ্ণকান্ত সন্দিকৈ কোন আছিল? আমাৰ প্ৰথম ভাইস চান্সেলৰ আছিল কাৰ? গুৱাহাটী ইউনিভাৰ্চিটিৰ। ওকে, সো দ্য নেক্সট কুৱেশ্যন, দ্য ল অফ ৰেডিনেছ, ল অফ এক্সাৰচাইজ এণ্ড ল অফ ইফেক্ট ৱেৰ ফৰ্মুলেটেড বাই, প্ৰস্তুতিৰ নীতি, অনুশীলনীৰ নীতি আৰু ফলাফলৰ নীতি কোনে প্ৰস্তুত কৰিছিল? পেভলভ, স্কিনাৰ, থৰ্নডাইক, কৌলাৰ। কি হ'ব কাৰেক্ট আনসাৰ? অপশ্যন নম্বৰ চি, ওকে, থৰ্নডাইক। Edward L. Thorndike was an American psychologist who proposed three primary laws of learning: the laws of readiness, law of exercise, and law of effect. These are the based on his experiments with cats and puzzle boxes. Mona rakhibo Edward D. Thorndike. Next question, which of the following is an example of an audio aid? Tolor kuntu sabya hojuri udaharon: blackboard, radio, map, projector. So correct answer to ki hobo option number A, B. Okay, radio ki hoy eta audio aid hoy। ব্লেকবোৰ্ড তো কি হয়? এটা ভিজুৱেল এইড। ওকে, আমি চকুৰে দেখা পাওঁ, কিন্তু ৰেডিঅ' আমি চকুৰে দেখা নাপাওঁ। কি কৰোঁ? আমি শুনাহে পাওঁ, হয় নাই? শুনা পাওঁ। চ' এইটো কি হয়? এটা শ্ৰব্য এইড। ওকে, মেপ আমি দেখা পাওঁ, সেইটো কি হয়? ভিজুৱেল এইড। ওকে, ভিজুৱেল যোনটো আমি দেখা পাওঁ। প্ৰজেক্টৰ কি হয়? আমাৰ প্ৰজেক্টৰটো অডিঅ' ভিজুৱেল হয়, আমি মাতো শুনো প্লাছ কি হয়? দেখাও পাওঁ। চ' মনত ৰাখিব। নেক্সট কুৱেশ্যন, এডলচেন্স ইজ অফেন ৰেফাৰ্ড টু এজ দ্য পিৰিয়ড অফ, কৈশোৰ কালক প্ৰায় কিহৰ সময় বুলি কোৱা হয়? কামনেছ, আইডেন্টিটি ক্ৰাইচিছ, ডিপেন্ডেন্সি, ষ্টেগনেশ্যন। চ' কাৰেক্ট এনচাৰটো কি হ'ব? অপশ্যন নম্বৰ বি, ওকে, আইডেন্টিটি ক্ৰাইচিছ, পৰিচয়ৰ সংকট এটা আহি যায়। ওকে, নেক্সট কুৱেশ্যন, হুইচ টিচিং মেথড এম্ফেচাইজ লাৰ্ণিং বাই ডুইং? কোনটো শিক্ষণ পদ্ধতিয়ে কৰ্মৰ জৰিয়তে শিক্ষাৰ ওপৰত গুৰুত্ব দিয়ে? লেকচাৰ মেথড, হিউৰিষ্টিক মেথড, প্ৰজেক্ট মেথড, বোথ বি এণ্ড চি। কি হ'ব কাৰেক্ট এনচাৰ? বি এণ্ড চি, মানে হিউৰিষ্টিক মেথড এণ্ড প্ৰজেক্ট মেথড কোনে পপুলাৰাইজ কৰিছে? কিলপেট্ৰিক। মনত ৰাখিব, কিলপেট্ৰিক কি কৰিছে? প্ৰজেক্ট মেথডটো পপুলাৰাইজ কৰিছে। ওকে, নেক্সট কুৱেশ্যন, ইন দ্য কণ্টেক্সট অফ NCF 2005 দ্য টিচাৰ ইজ এ, NCF 2005 মতে এজন শিক্ষক কি হয়? বছ, লিডাৰ, ফেচিলিটেটৰ, ইনষ্ট্ৰাক্টৰ। কি হ'ব কাৰেক্ট আনসাৰ? অপশ্যন নম্বৰ চি, ওকে, ফেচিলিটেটৰ। মনত ৰাখিব। নেক্সট কুৱেশ্যন, হুইচ টেষ্ট মেজাৰ্ছ এ ষ্টুডেণ্ট পটেনচিয়েল টু লাৰ্ণ স্পেচিফিক স্কিল ইন দ্য ফিউচাৰ? কোনটো পৰীক্ষাই এজন ছাত্ৰৰ ভৱিষ্যতে কোনো নিৰ্দিষ্ট দক্ষতা শিকাৰ সম্ভাৱনা জোখে? এচিভমেণ্ট টেষ্ট, এপ্টিটিউড টেষ্ট, ডায়গনষ্টিক টেষ্ট, ইণ্টেলিজেঞ্চ টেষ্ট। মনত ৰাখিব, এপ্টিটিউড টেষ্টে কি কৰিব? তেওঁলোকৰ যোনটো স্কিল আছে সেইটো গম পাবলৈ সহায়ক হ'ব। ওকে, নেক্সট কুৱেশ্যন, ৱেৰ ইজ দ্য কৃষ্ণকান্ত সন্দিকৈ ষ্টেট অপেন ইউনিভাৰ্চিটি হেডকোৱাৰ্টাৰ লোকেটেড? ক'ত অৱস্থিত? কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত? ডিব্ৰুগড়, গুৱাহাটী, যোৰহাট, তেজপুৰ। চ' কাৰেক্ট এনচাৰটো কি হ'ব? অপশ্যন নম্বৰ বি, Guwahati. Okay, Krishnakanta Hendik State Open University is a headquarter in Guwahati, Assam. It was established in 2005 as the first open university in North. Mona rakhibo, first open university naam to ki hoy? Krishnakanta Hendik, 2005 ত established kora hoisil. Okay, so next question, the law of effect suggests that learning is strengthened by, ফলাফলৰ নীতিয়ে ইংগিত দিয়ে যে শিকন কিহৰ দ্বাৰা শক্তিশালী হয়? পানিশমেণ্ট, ৰিৱাৰ্ড এণ্ড ছেটিছফেকশ্যন, ৰিপিটেশ্যন, অবজাৰভেশ্যন। চ' কাৰেক্ট এনচাৰ কি হ'ব? অপশ্যন নম্বৰ বি, ৰিৱাৰ্ড এণ্ড ছেটিছফেকশ্যন। আপোনাক সকলোৰে বাবে সুখবৰ, আছাম টেষ্ট টীম যোনটো আমাৰ আছাম টেষ্ট টীমে কি কৰিছে? আপোনালোকৰ কাৰণে এক কম্প্ৰিহেনচিভ ই বুক তৈয়াৰ কৰি উলিয়াইছে। অ'কে, ইয়াত থাকিব আপোনাৰ ছাবজেক্টিভ নোটছ, যোনটো পেডাগজিৰ ছাবজেক্টিভ নোটছ আছে। অ'কে, উইথ এ প্ৰপাৰ এক্সপ্লেনেশ্যন, আৰু লগতে আছে 2000+ কুৱেশ্যনছ। আপোনালোকে পাব 2000+ কুৱেশ্যন, আৰু লগতে পাব ইয়াত PYQ, যোনটো প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন। আপোনালোকে এই ই বুকটো পাৰচেছ কৰি নিজৰ যোনটো প্ৰিপাৰেশ্যন জাৰ্ণিক অলপ আগবঢ়াব পাৰে। অ'কে, চ' মই মোৰ ডেছক্ৰিপশ্যন বক্সত ইয়াৰ লিংকটো দি দিম, তাৰ পৰা আপোনালোকে পাৰচেছ কৰিব পাৰে। অ'কে, চ' নেক্সট কুৱেশ্যন, হুইচ টিচিং এইড ইজ এন এক্সাম্পল অফ এন অডিঅ' ভিজুৱেল এইড? তলৰ কোনটো শিক্ষণ সঁজুলি শ্ৰাব্য দৃশ্য সঁজুলিৰ উদাহৰণ? ৰেডিঅ', ব্লেকবোৰ্ড, টেলিভিজন, চাৰ্ট। চ' কাৰেক্ট এনচাৰটো কি হ'ব? অপশ্যন নম্বৰ চি, অ'কে, টেলিভিজন। মনত ৰাখিব,
টেলিভিজন কি হয় অডিঅ' ভিজুৱেল, কিয়নো ইয়াত মাতো থাকে। অ'কে, ইয়াত কি থাকে টেলিভিজন চালে কি থাকে চাউণ্ড থাকে। অ'কে, আৰু চকুৰ জৰিয়তে চাবওতো পাৰোঁ আমি, হয় নাই, চকুৰ জৰিয়তে দেখা পাওঁ। চ' কি হয় এইটো অডিঅ' ভিজুৱেল। ৰেডিঅ'টো কি হয় অনলি অডিঅ' এইড, মনত ৰাখিব অডিঅ'। মই কৈছোঁ আপোনালোকক ব্লেকবৰ্ড ভিজুৱেল এইড হয়, ইয়াত মাত নাথাকে। চাৰ্টটো কি হয় ভিজুৱেল এইড হয়। অ'কে, ভিজুৱেল মনত ৰাখিব। চ' নেক্সট কুৱেশ্যন, হিউৰিষ্টিক মেথড অফ টিচিং ৱাজ ডেভেলপ বাই, শিক্ষাদানৰ যোনটো হিউৰিষ্টিক মেথড কোনে ডেভেলপ কৰিছিল? H. E. Armstrong, জন ডিউই কিলপেট্ৰিক, মাৰিয়া মণ্টেছৰী। কি হ'ব কাৰেক্ট এনচাৰটো? H. E. Armstrong. Henry Edward Armstrong was a British chemist who developed the heuristic method of teaching science. He advocated that students should discover scientific principles through their own investigation rather than rote learning. কি কৰিব লাগিব? rote learning অতি কি কৰিব? তেওঁলোকে লাৰ্নিং বাই ডুইং কনচেপ্টটো ইয়াত ফলো কৰিছে, নিজে লাৰ্নিংটো ডিস্কভাৰ কৰিব লাগিব। অ'কে, চ' নেক্সট আছে আপোনাৰ কিলপেট্ৰিক। কিলপেট্ৰিকে কি কৰিছে? প্ৰজেক্ট মেথডৰ আৱিষ্কাৰক তেওঁ। অ'কে, প্ৰজেক্ট মেথড ফেমাছ কৰিছে তেওঁ, প্ৰজেক্ট মেথডৰ লগত জড়িত। মাৰিয়া মণ্টেছৰী যোনটো কিণ্ডাৰ গাৰ্টেন, যোনটো ইহঁতৰ প্ৰি প্ৰাইমেৰী এডুকেশ্যনৰ লগত তেওঁ জড়িত, মনত ৰাখিব। অ'কে, নেক্সট কুৱেশ্যন, দ্য ফাৰ্ষ্ট ষ্টেপ ইন দ্য ক্ৰিয়েটিভ প্ৰচেছ ইজ, সৃজনশীল প্ৰক্ৰিয়াৰ প্ৰথম পদক্ষেপটো কি? ইনকাম্বেশ্যন, প্ৰিপাৰেশ্যন, ইলুমিনেশ্যন, ভেৰিফিকেশ্যন। চ' কাৰেক্ট এনচাৰটো কি হ'ব? অপশ্যন নম্বৰ বি, প্ৰিপাৰেশ্যন। অ'কে, প্ৰিপাৰেশ্যনটো প্ৰথম ষ্টেপ। নেক্সট কুৱেশ্যন, ইন দ্য কণ্টেক্সট অফ আছাম ট'লছ এণ্ড সত্ৰাজ ৱেৰ চেণ্টাৰ্ড অফ, অসমৰ প্ৰেক্ষাপটত ট'ল আৰু সত্ৰসমূহ কিহৰ কেন্দ্ৰ আছিল? ৱেষ্টাৰ্ণ এডুকেশ্যন, ট্ৰেডিশ্যনেল এণ্ড ৰিলিজিয়াছ এডুকেশ্যন, টেকনিকেল এডুকেশ্যন এণ্ড মেডিকেল এডুকেশ্যন। চ' কাৰেক্ট এনচাৰটো কি হ'ব? ট্ৰেডিশ্যনেল এণ্ড ৰিলিজিয়াছ এডুকেশ্যন। ট'লছ এণ্ড সত্ৰাজ আৰ ট্ৰেডিশ্যনেল চেণ্টাৰ্ছ অফ লাৰ্নিং ইন আছাম। ট'লছ ৱেৰ সংস্কৃত বেছড স্কুলছ while সত্ৰাজ established by শ্ৰীমন্ত শংকৰদেৱা and his followers served as a Vaishnavite monasteries and centers of cultural and religious education. Okay, next question, which of the following is not a characteristic of an introvert personality? তলৰ কোনটো অন্তৰ্মুখী ব্যক্তিত্বৰ বৈশিষ্ট্য নহয়? shy and reserved, likes solitude, very social and talkative, thoughtful. Correct answer কি হ'ব? অপশ্যন নম্বৰ সি, very social and talkative, যোনটো এটা ইন্ট্ৰভাৰ্ট পাৰ্চনৰ কি হয় characteristic নহয়। নেক্সট কুৱেশ্যন, কগনিটিভ ডেভেলপমেণ্ট মেইনলি ৰেফাৰ্ছ টু দ্য ডেভেলপমেণ্ট অফ, জ্ঞানমূলক বিকাশে কিহৰ ওপৰত বিকাশক বুজায়? ফিজিকেল ষ্ট্ৰেংথ, ইণ্টেলিজেঞ্চ এণ্ড মেণ্টেল এবিলিটিজ, ছ'চিয়েল স্কিল, ইম'শ্যনছ। তো কাৰেক্ট এনচাৰটো কি হ'ব? ইণ্টেলিজেঞ্চ এণ্ড মেণ্টেল এবিলিটিজ। অ'কে, মনত ৰাখিব। নেক্সট কুৱেশ্যন, উইচ কমিশ্যন ৰেকমেণ্ডেড দ্য 3 লেংগুৱেজ ফৰ্মুলা? কোনটো আয়োগে ত্ৰিভাষা সূত্ৰৰ পৰামৰ্শ দিছিল? কোঠাৰী কমিশ্যন, মুডালিয়াৰ কমিশ্যন, হাণ্টাৰ কমিশ্যন, ৰাধাকৃষ্ণ কমিশ্যন। চ' কাৰেক্ট এনচাৰটো কি হ'ব? অপশ্যন নম্বৰ ই, কোঠাৰী কমিশ্যন। The Kothari Commission, chaired by Dr. D.S. Kothari, recommended 3 language formula for Indian schools. It suggests students learn their regional language, Hindi and English, to promote national integration. Next question, who is the author of the book, famous book, The Discovery of India? Discovery of India কোনে লিখিছিল? মহাত্মা গান্ধী, জৱাহৰলাল নেহৰু, ৰবীন্দ্ৰনাথ টেগৰ, ইন্দিৰা গান্ধী। কাৰেক্ট এনচাৰটো কি হ'ব? Jawaharlal Nehru, Discovery of India. Jawaharlal Nehru, the Prime Minister of India, wrote The Discovery of India 1946 while imprisoned in Ahmednagar Fort. The book traces India's history, culture, heritage from ancient times. Okay. Rabindranath Tagore মনত ৰাখিব, শান্তি নিকেতন। Okay, শান্তি নিকেতন এটোৰ পৰা মনত ৰাখিব। Okay, next question, a student having difficulty in reading is suffering from, পঢ়াত অসুবিধা পোৱা ছাত্ৰজন কিহৰ দ্বাৰা আক্ৰান্ত? ডিসগ্ৰাফিয়া, ডিসক্যালকুলিয়া, ডিসলেক্সিয়া, ডিস্টোপিয়া। চ' কাৰেক্ট এনচাৰ কি হ'ব? ডিসলেক্সিয়া। ডিসলেক্সিয়া মানে যাৰ পঢ়াৰ প্ৰতি অসুবিধা থাকে। ডিসক্যালকুলিয়া যাক অংক বা যোগ বিয়োগ কৰিবলৈ অসুবিধা হয় তাক কি কোৱা হয়? ডিসক্যালকুলিয়া। আৰু ডিসগ্ৰাফিয়া যাক লিখিবলৈও প্ৰব্লেম হয়, লিখিবলৈ আখৰ ভাল নহয় আৰু লিখিব নোৱাৰে, মানে লিখিবলৈ অলপ দেৰিকৈ লিখে বা লিখিব ভালকৈ নোৱাৰে, তাক কি কয়? ডিসগ্ৰাফিয়া। অ'কে, মনত ৰাখিব। Next question, which scheme was launched by Assam government to provide free admission for students in colleges? মহাবিদ্যালয়ৰ বিনামূলীয়া নাম ভৰ্তি প্ৰদান কৰিবলৈ অসম চৰকাৰে কোনটো আঁচনি আৰম্ভ কৰিছে? প্ৰজ্ঞান ভাৰতী স্কিম, পুণ্যধাম স্কিম, আপোনাৰ ঘৰ আপোন ঘৰ স্কিম আৰু স্বামী বিবেকানন্দ ইউথ এম্পাৱাৰমেণ্ট। কোনটো হয়? প্ৰজ্ঞান ভাৰতী স্কিম। The Pragyan Bharati scheme was launched by the government of Assam to provide free admission and free textbook to students for pursuing higher education in government colleges. It aims to increase access to higher education for economically weaker section. Next question, evaluation is a continuous process that involves, মূল্যায়ন হৈছে এক ধাৰাবাহিক প্ৰক্ৰিয়া য'ত অন্তৰ্ভুক্ত থাকে মেজাৰমেণ্ট, ভ্যালু জাজমেণ্ট, এছেছমেণ্ট, অল অফ দিছ। চ' কাৰেক্ট এনচাৰ কি হ'ব? অল অফ দিছ। সকলো থাকে ইভালুৱেশ্যনত। কি কি থাকে? আমি পৰিমাণ কৰোঁ, মূল্য বিচাৰ কৰোঁ আৰু নিৰ্ধাৰণ কৰোঁ। So these are the questions. Thank you for watching.
সো আপোনালোকে ই বুকটো এবাৰ চাব পাৰে অ'কে ভেৰি হেল্পফুল টু ইউ আপোনালোকে হেল্প কৰিব সো থ্যাংক ইউ ফৰ ৱাচিং হেভ এ নাইস ডে